ফ্ৰেণ্ডছ ৱেলকাম টু মাই ইউটিউব চেনেল ইউ ৱাচিং মানস ব্লগ। প্ৰথমতে মই আপোনালোক সকলোকে লক্ষী পূজাৰ শুভকামনা জনাইছোঁ। আজি লক্ষী পূৰ্ণিমা, লক্ষী পূজা। চ' মই ভাবিছোঁ আজি আমাৰ মই যিহেতু বেলতলাতে থাকোঁ আৰু মোৰ বেলতলা নিবাসী, আৰু আপোনালোকে সকলোৱে জানে গুৱাহাটীৰ বেলতলাৰ যি লক্ষী মন্দিৰ বহুত ফেমাছ আমাৰ, আৰু ইয়াত লক্ষী মন্দিৰ বহুত ভাল পূজা হয় আপোনালোকে সকলোৱে জানে। চ' মই আজি ভাবিছোঁ আপোনালোকক লক্ষী মন্দিৰ পূজাখন দেখুৱাম। চ' মোৰ লগত চাওক আপোনালোকে পূজাখন বলক। ভিডিওটো যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু লগ পাব আৰু এটা মেলাগিটা ভিডিঅ'ত চাই দিয়া। বাই বাই।